Hello guys, welcome back to RJ and HN video blog. মই আজি এটা বেলঘনা ভিডিও লৈ আহিছো আপোনালোকে অনুগ্রহ কৰি ভিডিওটো হেকলৈকে চাব আৰু যে হলে মই চেনেলটো নতুন কৈ আহিছে তেওঁলোকে চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু যদি ভিডিওটো চাই ভাল পায় তেতিয়া হলে লাইক শেয়ার কমেন্ট কৰিবলৈ না পাহৰিব এইটো যে দেখিছে এটো ৰাম ডৰবাৰ কইন হয় বা এটো ৰাম পৰিবাৰ বুলিও কয় এটা ৰাম টংকা বুলি কয় আৰু টোকেন বুলিও কয় পনিকালত এটো মন্দিৰত যাবলে টোকেন হিচাপে ব্যৱহাৰ কৰা হৈছিল হিন্দু ধৰ্মৰ ৰাম উপাসনা কেন্দ্ৰিক সম্প্ৰদায়বোৰত ৰামক বিষ্ণুৰ অৱতাৰ হিচাপে নামানি সৰ্বোচ্চ ঈশ্বৰ হিচাপে মান্য কৰে ৰামৰ এটি বিশেষ মূৰ্তি তেওঁৰ পত্নী সীতা আৰু ভাতৃ লক্ষ্মণ দুয়োফালে ভাতৃ শত্ৰুঘ্ন আৰু ভৰত আৰু হনুমান থাকে আৰু এই গোটেইখিনিকে ৰাম ধৰ্মৰ বা ৰাম পৰিবাৰ বুলি কোৱা হয় এই কইনটোক ইণ্ডিয়া টেম্পল কইন হিচাপে ব্যৱহাৰ কৰা হয় বা ইণ্ডিয়ান টেম্পল টোকেন হিচাপেও ব্যৱহাৰ কৰা হয় ৰাম টংকা কয় ৰাম টোকেন কয় মই আগতে ক'লোঁ আগতে এইটো টোকেনৰ পৰিৱৰ্তে মূল কইন হিচাপে ব্যৱহাৰ কৰা হৈছিল লগতে এক্সচেঞ্জৰ কামতো ব্যৱহাৰ হৈছিল 1200 শতিকাৰ প্ৰথমতে এই কইনটোৰ প্ৰচলন হৈছিল এই কইনটো হৈছে 1740 চনৰ বহুতো ইয়াত 22 কেৰেট গোল্ড থকা বুলি কয় আৰু চিলভাৰো থাকে আগতে কৈছোঁ যে প্ৰথমতে ইয়াক পূৰ্ণাংগ কইন হিচাপে ব্যৱহাৰ কৰা হৈছিল প্ৰথমতে ৰজা আৰু জমিদাৰসকলে 10টা ৰাম টংকাৰে বা ৰাম টোকেনেৰে একোখন গাঁও কিনি লৈছিল তলত যিটো চনৰ মাজত স্কুৱেৰৰ লেখীয়া দেখিছে সেইটো একোখনকৈ গাঁৱক বুজাইছিল আৰু 10টা টংকাৰ মূল্য আছিল একোখন গাঁও বহুতে ইয়াৰ বৰ্তমান মূল্য বহুত বেছি বুলি কয় কিন্তু সেইটো মই কিমান বেছি ক'ব নোৱাৰিম যি কি নহওক যিহেতু পুৰণি কইন হিচাপে মই সংৰক্ষণ কৰি থৈছোঁ তাৰ কাৰণে আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিলোঁ 1740 চনৰ এই চনটোৰ এই আখৰখিনি দেৱনাগৰী আখৰত লিখা আছে কিয়নো সেই টাইমত ইংৰাজী চনৰ প্ৰচলন হোৱা নাছিল আৰু দেৱনাগৰীত লিখা এই চনটো তথ্যসূত্ৰে 1740 বুলি গম পোৱা গৈছে অহাকালি ৰাম নৱমীও হয় এই চেগতে মই আপোনালোক সকলোলৈকে ৰাম নৱমীৰ শুভেচ্ছা জনাইছোঁ এইবাৰ চাওক এই হনুমান পইচাটো এই পইচাটোৰ অলৌকিক মহিমা থকা বুলি বহুতে কয় কিন্তু কথাটো যিটো ধৰ্মৰ লগত জড়িত এই বিষয়ে মই মতামত নিদিম মাত্ৰ কইনটোৰ বিষয়ে কিছু কথা জনাম কইনচ নেভাৰ চেঞ্জেছ আৱাৰ ফেট অনলি ডিভিশ্যন এণ্ড দ্য ফেট উইল হেল্প ইউ টু মেক ষ্ট্ৰংগাৰ টু লিড ইয়'ৰ লাইফ ৰাম দৰবাৰৰ নিচিনাকৈ হনুমান পইচাও সেইটো সময়ত টেম্পল টোকেন হিচাপে ব্যৱহাৰ হৈছিল আৰু 1818 চনত ইয়াক ইষ্ট ইণ্ডিয়া কোম্পানী ইছ্যু কৰা বুলি কোৱা হয় যদিও সেইটো সময়ত এনেকুৱা বহুত ধৰণৰ কইন মাৰ্কেটত চলিছিল যাৰ কাৰণে বহুতে আকৌ এই কইনটো ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ইছ্যু কৰা নাই বুলি কয় সেই গুণবোৰৰ ভিতৰত 1818 ইত্যাদি চনৰ কইন আছিল এতিয়া বহুতে এইটো ধৰণৰ কইন ডুপ্লিকেট বনাই বজাৰ সমাৰে এৰি দিছে মই মতভেদ বা মতামত এইবোৰ আহ্বান কৰিছোঁ আৰু একমাত্ৰ পুৰণি বস্তু সংৰক্ষণ যিহেতু কৰি আছোঁ তাৰ কাৰণে আপোনালোককো মই দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু এই কইনটোত এইফালে একেত হনুমানজী আছে আৰু তলতে 1818 যিটো চন আছে এই চনটো দেখিবলৈ পাইছে আৰু এই কইনটো সম্পূৰ্ণ অৰিজিনেল হয় আৰু কইনটোৰ বেক চাইডত আছে শ্ৰীৰাম আৰু লক্ষ্মণ ওপৰত লিখা আছে শ্ৰীৰাম লক্ষ্মণ পইচাকেইটা অকণমান যিহেতু পুৰণি হৈছে অকণমান এইটো আমি দেখুৱাত অসুবিধা পাইছোঁ আৰু চাফা কৰি দিলে বস্তুটো বেয়া হৈ যাব কাৰণে চাফা কৰা নাই বিশ্বাসৰ লগতে বহুত কথা জড়িত হৈ থাকে বাকী যি কি নহওক কিয় কোনোবাই বিশ্বাস কৰে বিশ্বাস কৰিব কোনোবাই সংৰক্ষণ কৰে সংৰক্ষণ কৰিব আৰু তেনেকৈয়ে পৃথিৱীখন চলি আছে আৰু ময়ো এইটো সংৰক্ষণ কৰি ৰাখিছোঁ আৰু ইয়াৰ লগতে বহুতো পুৰণি ধৰণৰ কইন আছে মই অলপ অলপকৈ আপোনালোকক দেখুৱাই আছোঁ এতিয়া মই আপোনালোকৰ অকণমান দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ এই সৰু সঁফুৰাটো চাওক এইটো আজককাৰ দিনৰ পৰাই আমাৰ ঘৰত আছে আৰু আজককাই কেনেকৈ কাৰ পৰা পাইছিল সেইটো সময়তো নাজানো প্ৰায় এইটো 100 বছৰৰ বেছি হ'ব আনুমানিক আৰু ইয়াতে কিছুমান কইন ভৰাই থোৱা হৈছিলে এইটো সম্পূৰ্ণ পিতলৰ হয় আৰু পিতলৰ পুৰণি বস্তুবোৰ যেনেকৈ এনেকৈ অলপ দাগ লাগি যায় ঘৰত থাকিলে গমেই পায় সেইটো এনেকৈ দাগ ধৰিছে কিন্তু বহুত পুৰণি আৰু এইটো তেনেকৈ ৰাখি থৈছোঁ ইয়াত কিছুমান কইন আমি ভৰাই থওঁ এইকেইটা হৈছে 1891ৰ 1/4 আনা এনেকুৱা ধৰণৰ কইনৰ প্ৰেজেণ্ট ভেলু আনুমানিক 6,000ৰ পৰা 6,500ৰ ভিতৰত হয় মানে আজিৰ পৰা 100 বছৰ আগৰ 1/4 আনাৰে আজিৰ সময়ৰ 6,000ৰ পৰা 6,500 টকাৰ বস্তু কিনিব পৰা হৈছিল ইয়াত চনটো দেখিবলৈ পাব এইটো 1891
বস্তুকেইটা চাফা কৰি দিয়া নাই, চাফা কৰি দিলে বস্তুটোৰ যিটো অৰিজিনেলিটি সেইটো নাইকিয়া হোৱা যেন লাগে, সেইকাৰণে এইটো চাফা কৰি দিয়া নাই, এইটো এনেকৈ ৰাখি থৈছোঁ। এইটো লিখা আছে 1/4 আনা 1891, এইফালে ইংলেণ্ডৰ ৰাণী আছে ভিক্টৰিয়া। এনেকুৱা ধৰণৰ বেছি নাই, এনেকুৱা ধৰণৰ তিনিটা সংৰক্ষণ কৰিব পাৰিছোঁ, এই তিনিটা আছে, এইটো এটা আছে, এনেকৈ লিখি লিখি ৰাখি থৈছোঁ 1/4 আনা 1891। ঠিক তেনেকৈ এইকেইটা 1/4 আনা, এইকেইটা হৈছে 1906-1919 ভিতৰত, এইকেইটা 1, 2, 3, 4, 5 এনেকুৱা পাঁচটা আছে। আৰু এইকেইটাৰো ভেলু মই আগতে কোৱাৰ নিচিনাকৈ সেইটো সময়ত এইকেইটাৰে প্ৰায় আজিৰ সময়ৰ 5,000-6,000 টকাৰ বস্তু কিনিব পাৰি, যেনেকুৱা এটা কইনেৰে 1/4 আনা। মই অকণমান দেখাই দিছোঁ, ইয়াত ৰজা আছে ইংলেণ্ডৰ, এইটো জৰ্জ কিং এম্পেৰৰ এনেকৈ লিখা আছে, জৰ্জ ফাইভ বুলি আছে, এইটো জৰ্জ ফাইভ কিং এম্পেৰৰ, এইটো 1919 1/4 আনা। এইকেইটাও একেই, মই তেনেকৈ বাছি বাছি উলিয়াই চনকেইটা মিলাই এনেকৈ থৈ গৈছোঁ, এইটো 1918 1918, সেইকাৰণে মই ইয়াত লিখিছোঁ 1906-1919 ভিতৰতেই কইনকেইটা আছে। ঠিক তেনেকৈ ইংলেণ্ডৰ ৰজা জৰ্জ ছিক্সৰ ফটো সম্বলিত কইন 1936-1940 ভিতৰত কেইটামান সংৰক্ষণ কৰিছোঁ, আৰু ইয়াৰ সেই সময়ৰ মূল্য বৰ্তমান আমাৰ 5,000-6,000 টকাৰ ভিতৰতেই হ'ব। এইকেইটা আছে, এইটো জৰ্জ ছিক্স কিং এম্পেৰৰ 1, 2, 3, 4, 5, 6, 7, 8, এনেকুৱা মই 8টা সংৰক্ষণ কৰিব পাৰিছোঁ। এইটো 1933 দেখিছে, আৰু ইয়াতেও আছে 1933-1936ৰ ভিতৰত মই এইকেইটা সংৰক্ষণ কৰিছোঁ। এইকেইটা 20 পইচা, এইকেইটা হৈছে 1917ৰ পৰা, এইটো 1970ৰ পৰা 1971ৰ ভিতৰত মই এইকেইটা সংৰক্ষণ কৰিছোঁ। এই কেইটামান আছে আৰু, মই গোটেইখিনি ওলাই দিয়া নাই, এইটো অলপ বেছিয়ে আছে সংৰক্ষণত। তো এইখিনি বস্তু আমি আজিৰ লগত যদি ইয়াৰ ভেলুটো ৰিজাওঁ, তেতিয়াহ'লে এনেকুৱা এটা কইনেৰে সেইটো সময়ত আজিৰ সময়ৰ 800-1,000 টকাৰ বস্তু কিনিব পাৰিছিল, যিখিনি হয়তো আজিৰ জুই চাই দামৰ বজাৰৰ দিনৰ এদিনৰ বজাৰ। এইকেইটা 10 পইচা, এইকেইটা বহুতে পাইছেই, ইয়াত যিটো ডাঙৰ আকৃতিৰ 10 পইচা আছিলে সেইটোতো বেছিভাগেই পাইছে, সেইটো কিন্তু পুৰণি, এইটো 1955ৰ পৰা 1959ৰ ভিতৰত, এইটো 1959 এইটো দেখিছে। এনেকুৱা অসংখ্য আছে, এনেকুৱা 200মান কইন আছে আমাৰ ওচৰত, কিন্তু ইয়াত আমি গোটেইখিনি ওলোৱা নাই, কেইটামান ওলাই দেখাইছোঁ। আৰু এইখিনি চনকেইটা উলিয়াই মই মিলাই থৈছোঁ 1955ৰ পৰা 1969ৰ ভিতৰত যিকেইটা আছে, এনেকৈ মই ভাগ ভাগকৈ মিলাই থৈছোঁ। ইণ্ডিয়া 1965 তেনেকৈ এইটো 1963, এইখিনি ডিউৰেশ্যনৰ মুঠতে 1955ৰ পৰা 1969ৰ এই ডিউৰেশ্যনটো এই কইনকেইটা। এইকেইটা 5 পইচা, এইকেইটা আছে 1961ৰ পৰা 1963 ভিতৰত, এইকেইটাই আছে, 1, 2, 3, 4, 5, 6, 6টা আছে। আৰু এই 5 পইচাৰ মূল্যটো যদি চাবলৈ যাওঁ, সেইটো টাইমৰ আজিৰ সময়ৰ পইচাত 100-200 টকাৰ বস্তু কিনিব পাৰিছিল, এনেকুৱা এই 6টা সংৰক্ষণ কৰিব পাৰিছোঁ, বেছি নাই। 1961ৰ পৰা 1963ৰ ভিতৰত আছে। এইটো 1961, এইটো 2 পইচা, এইটো কেইটামানহে আছে, 1, 2, 3, 4, 5, 6, 7, 8, 9, এইটো 9টা আছে,
আৰু এইকেইটা হৈছে 1953 পৰা 1963 ভিতৰত, এইটো 1963 ঠিক তেনেকৈ এইকেইটা সংৰক্ষণ কৰি থৈছোঁ। এইকেইটাৰ ভেলু এই তেনেকুৱা হ'ব 100 to 150 হ'ব সেইটো টাইমৰ আজিৰ যুগৰ পইচাৰ লগত। এইটো উঠি গ'ল পুৰা কালাৰ। কিছুমান নতুনো সংৰক্ষণ কৰিছোঁ যিহেতু নতুনখিনি এদিন পুৰণি হৈ যাব, আৰু আমি জানোৱে যে নতুনৰ শেষ নাই, নতুন আহি থাকে, নতুনবোৰ পুৰণি হৈ গৈ থাকে। আৰু এইটো 1981ৰ ৰাখি থৈছোঁ মই, এনেকুৱা ডাঙৰ চাইজৰ এইটোকে আজিকালি পোৱা নাযায়। মই এইটো ৰাখি থ'লোঁ 1981ৰ, প্ৰায় 40 ইয়াৰ্ছ হৈ গ'ল এইটো। লগতে এইটো এটা আছে, এইটো হৈছে 1985 এইটো 1985 এইটো হৈছে 1979, এইটো ডাঙৰ ডাঙৰ চাইজৰ এটকীয়া এইটো। তাৰপিছত এইখন দুটকীয়া বেংকনোট এইখন ৰাখি থ'লোঁ, এইবোৰ আছে বহুতৰে ঘৰত, তথাপি মই দেখুৱাইছোঁ যে এইটো ৰাখি থ'লোঁ বস্তুখিনি। তাৰপিছত এই পাঁচটকীয়া চাওক, এনেকুৱা ধৰণৰ পাঁচটকীয়াটো নাইকিয়া হ'ল। তাৰপিছত এনেকুৱা চলি আছে, আৰু এনেকুৱা কেইদিনমান বহুত বিচাৰিছিল, পিছফালে ট্ৰেক্টৰ থকা ছ'চিয়েল ছাইটতো এইবোৰ উলিয়াই দিছিল, এনেকুৱা এখন পাঁচটকীয়া বিচাৰি বহুতে হাইৰাণ হৈছিল। সেইটো নাজানো সত্যসত্য কিমান দূৰ, গতিকে এইবোৰ মই ৰাখিছোঁ, পাঁচটকীয়া কেইবাখনো আছে। আৰু দহটকীয়া এইখন চাওক, এইখন পুৰণি দহটকীয়া, এইখন পুৰণি। তাৰপিছত আকৌ বিশটকীয়া আছে পুৰণি, এইখন পুৰণি বিশটকীয়া, এইখন দেখিছেই বহুতে, নেদেখাখিনিৰ কাৰণে ভাল হ'ব। আৰু এইখনো আছে এনেকৈ, এইখিনি এই দুটা বিশটকীয়া কইন, এই দুটা মই ৰাখি থ'লোঁ আচলতে মৰমতে, আৰু 2020 চনত এই ওলোৱা, এইটো 2020 চনৰ এটা চিন হিচাপে মই ৰাখিলোঁ। লগতে এনেকুৱা ধৰণৰ কইনো আগতে যিহেতু পোৱা নাছিলোঁ, আমি পালোঁ ফাৰ্ষ্ট টাইম, তাৰ কাৰণে এইটো ৰাখি থ'লোঁ। এনেকুৱা দুটা আছে, বেছি নাই। এইখন আমেৰিকান ডলাৰ, আৰু দেখিছেই চবে, তথাপি মই ৰাখি থ'লোঁ সংৰক্ষণ কৰি, আৰু আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াৰ লগতে আমাৰ ওচৰ পাঁজৰ যিকেইখন বেলেগ বেলেগ কাণ্ট্ৰি আছে, সেইকেইখনৰ মই কালেকশ্যন কৰা হয়তো পিছৰ পৰ্যায়ত আৰম্ভ কৰিম, আৰু যেতিয়াই কৰোঁ মই আপোনালোকক নিশ্চয় দেখাম। এইখন 1 ডলাৰ। পুৰণি বস্তু আৰু কিছুসংখ্যক আছিলে, মই আজি দেখাই যোৱা নাই, পিছত যদি পাৰোঁ মই দেখুৱাবলৈ নিশ্চয় চেষ্টা কৰিম। এইখন বহুত পুৰণি ডিকচনেৰী হয়, আৰু এইখন চাওক, দ্য পকেট অক্সফোৰ্ড ডিকচনেৰী, এইখন ৰিপ্ৰিণ্টেড উইথ কালেকশ্যন 1947 চনটো চাওক, আৰু প্ৰিণ্টেড হৈছিল গ্ৰেট ব্ৰিটেইনত। এইখন মোক দিছিলে সম্পৰ্কীয় মানুহে, আৰু তেখেত সেইটো সময়ত অবিভক্ত গোৱালপাৰা জিলাত স্কুল ইন্সপেক্টৰ হৈ আছিলে। সেইটো চিলটো এয়া 1939, এনেকৈ চিল আছে মাজে মাজে। বহুত পুৰণি যিহেতু মই সংৰক্ষণ কৰি ৰাখিছোঁ, আৰু ভৱিষ্যতে হয়তো কোনোবাই চাব পাৰিব যদি বস্তুটো থাকি যায়। পইণ্টছৰ ক্ষেত্ৰত শেষত মই ইয়াকে ক'ম যে তেনেকুৱা কোনো কমাৰ্চিয়েল এক্সপাৰ্ট নাই যিয়ে আপোনালোকক বৰ্তমানৰ ভেলুৰ আইডিয়া দিব পাৰিব। বৰ্তমান সময়ত বহুত মানুহে ভাবে যে কইনছৰ মূল্য বহুত বেছি, আৰু বৰ্তমান সময়ত এইটো সঁচাও নহয়। আৰু কইনছৰ ভেলুৰ বিষয়ে বেছি জানিব খুজিলে যিসকলৰ ইণ্টাৰেষ্ট আছে, তেওঁলোকে চাইনা ট্ৰেডাৰ্পাৰ ইণ্ডিয়ান কইনেজ বুকখন পঢ়িব পাৰে, আৰু তাৰ পৰা কইনছৰ ইষ্টিমেট প্ৰাইচ ইষ্টিণ্ডিয়াৰ পৰা ৰিপাব্লিক ইণ্ডিয়ালৈকে জানি ল'ব পাৰে। আৰু অৱশেষত মই ইয়াকে ক'ম যে যদি আপোনালোকৰ কোনোবাই এনেকুৱা ধৰণৰ বস্তু সংৰক্ষণ কৰি আছে, তেতিয়াহ'লে কমেণ্টত জনাব, জানিব পাৰিলে ভাল লাগিব। শেষত ভিডিঅ'টো চাই কেনেকুৱা পাইছে জনাব, আৰু ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।